নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম কেনেকুৱা ইম্পৰ্টেণ্ট যিকে আলোচনা কৰিম চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো ইয়াতে হুইচ ওৱান ইজ দ্য হাই স্পিক ইন আছাম আমাৰ অসমৰ হাই স্পিক কোনটো আমাৰ অসমৰ হাই স্পিকটো হৈছে নামছা বৰুৱা হৈছে আমাৰ হাই স্পিক নামছা বৰুৱা ফিট হৈছে টুৱেণ্টি ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড থাৰ্টি ওৱান নামছা বৰুৱা টু ইয়াৰ ফিট হৈছে টুৱেণ্টি ফ'ৰ থাউজেণ্ড নাইণ্টি ফ'ৰ আৰু নামছা বৰুৱা থ্ৰী হৈছে টুৱেণ্টি থ্ৰী থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফ'ৰ্টি ফাইভ ফিট এতিয়া নেক্সট কুৱেশ্যনত গৈছোঁ হুইচ ইজ দ্য অল্ডেষ্ট ক'ৰ্ট ইন ইণ্ডিয়া আমাৰ ইণ্ডিয়াৰ অ'ল্ডেষ্ট ক'ৰ্টখন কি হয় আমাৰ ইণ্ডিয়াৰ ওল্ডেষ্ট কোর্ট হৈছে দ্য কলকাতা হাই কোর্ট হৈছে আমাৰ ইণ্ডিয়াৰ ওল্ডেষ্ট কোর্ট ইট হেজ জুড়িডিকশন অভাৰ দ্য ষ্টেট অফ ওয়েস্ট বেঙ্গল এন্ড দ্য ইউনিয়ন টেরিটরি অফ দ্য আন্ডাম্যান এন্ড নিকোবর আইলেণ্ড নেক্সট কুৱেশ্যনত গৈছোঁ হাউ মেনি ডিস্ট্রিক্ট কোর্ট অফ আসাম অসমত টোটেল ডিষ্ট্ৰিক্ট কোর্ট কিমান আছে আমাৰ অসমত ট'টেল ডিষ্ট্ৰিক্ট ক'ৰ্ট আছে সাতাইছখন টুৱেণ্টি চেভেনখন আছে আৰু ডিষ্ট্ৰিক্ট ৱাইজ বৰপেটাত আছে চিৰাং ধুবুৰী হাইলাকান্দি কামৰূপ মেট্ৰ' মৰিগাঁও শিৱসাগৰ বঙাইগাঁও দৰং ডিব্ৰুগড় যোৰহাট কামৰূপ ৰুৰেল নগাঁও তিনিচুকীয়া বাক্সা ডিমা হাচাও গোৱালপাৰা কোকৰাঝাৰ কাৰ্বি আংলং নলবাৰী ওদালগুৰি কাছাৰ ধেমাজি গোলাঘাট কৰিমগঞ্জ লখিমপুৰ আৰু শোণিতপুৰ নেক্সট কুৱেশ্যনত গৈছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ চীফ জাষ্টিছ অফ গুৱাহাটী হাই ক'ৰ্ট ছ' গুৱাহাটী হাই ক'ৰ্টৰ ফাৰ্ষ্ট চীফ জাষ্টিছ কোন আছিল অসমীয়া ইয়াৰ উত্তৰটো হৈছে ছাৰ আৰ এফ ল অ'ন ফিফ এপ্ৰিল নাইনটিন ফৰ্টি এইট নেক্সট কুৱেশ্যনত গৈছোঁ হুইচ ইজ দ্য স্মলেষ্ট কোৰ্ট হাই ক'ৰ্ট ইন ইণ্ডিয়া আমাৰ ইণ্ডিয়াৰ স্মলেষ্ট সৰু ক'ৰ্টখন কোনখন ছিকিম হাই ক'ৰ্টখন হৈছে আমাৰ ইণ্ডিয়াৰ চবচে স্মল সৰু হাই ক'ৰ্ট আৰু এইখন এষ্টাব্লিছ হৈছিলে নাইনটিন চেভেণ্টি ফাইভত দ্য চিট অফ দ্য হাই ক'ৰ্ট ইজ এট গেংটক দায়ন কেপিটেল অফ দ্য ষ্টেট উইথ এছ চেনচন ক'ৰ্ট ষ্ট্ৰেং অফ থ্ৰী জাজ দ্য ছিকিম হাই কোৰ্ট ইজ দ্য স্মলেষ্ট হাই কোৰ্ট অফ ইণ্ডিয়া নেক্সট কুৱেশ্যন গৈছোঁ হু ইজ দ্য গৱৰ্ণৰ অফ আছাম অসমৰ গৱৰ্ণৰ কোন হয় প্ৰফেচাৰ জগদীশ মুখী ইজ দ্য থাৰ্টি গৱৰ্ণৰ অফ আছাম এণ্ড হি এজিউম হিজ অফিচ অন টেন অক্টোবৰ টু থাউজেণ্ড চেভেণ্টিন নেক্সট কুৱেশ্যনত গৈছোঁ হাউ মেনী ট'টেল কোৰ্টছ আৰ দেয়াৰ ইন ইণ্ডিয়া আমাৰ ইণ্ডিয়াত ট'টেল হাই ক'ৰ্ট কিমান আছে আমাৰ ইণ্ডিয়াত ট'টেল হাই ক'ৰ্ট আছে টুৱেণ্টি ফাইভ হাই ক'ৰ্ট আছে আমাৰ ইণ্ডিয়াত ট'টেল আৰ্টিকল টু হাণ্ড্ৰেড ফ'ৰ্টিন লেজ ডাউন অথৰিটি অফ হাই ক'ৰ্টছ দে আৰ টুৱেণ্টি ফাইভ হাই ক'ৰ্টছ ইন ইণ্ডিয়া এতিয়া কৈছোঁ নেক্সট কুৱেশ্যন গুৱাহাটী হাই কোৰ্টৰ বিষয়ে কিছুমান আলোচনা কৰি চ' গুৱাহাটী হাই ক'ৰ্ট কেতিয়া এষ্টাব্লিছ হৈছিলে গুৱাহাটী হাই ক'ৰ্ট এষ্টাব্লিছ হৈছিলে পাঁচ এপ্ৰিল নাইনটিন ফৰ্টি এইটত নাইনটিন ফৰ্টি এইটত গুৱাহাটী হাই ক'ৰ্ট এষ্টাব্লিছ হৈছিলে লোকেশ্যন হৈছে প্ৰিঞ্চিপাল ছিট গুৱাহাটী আছাম ছাৰকুইট বেঞ্চেছ কহিমা এজৰিৱাল আৰু ইটানগৰ নাম্বাৰ অফ পইচন আছে টুৱেণ্টি ফ'ৰ পাৰমানেণ্ট এইট্টিন এডিচনেল ছিক্স ধন্যবাদ আজি ভিডিঅ'টো ইমানেই আছিল আৰু যদি ভাল পালে ভিডিঅ'টো ভিডিঅ'টো চাই তেতিয়াহ'লে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ